हेलो एवरीवन, मैं डेजी आपनालोक सकलोके मोर आन एटी भिडिओले स्वागतम जनाइछो। आजि रातिपुवार पर एक भिडिओ बनुवा नहले भाबिछो एटा किबा एटा बनाय लओ, आपनालोकक किबा एटा देखाओ। थाम्बनेल तो देखि किने अकमान गम पाइछे कि बस्तु देखाबोले गय आछो, कि देखाबोले गय आछो। आरो एटा दुपरिया हलगे भात पानी खाय आजरि हलो, भिडिओ एको करा नहले कारण অকমান চৰ্দি চৰ্দি ভাবটো আহি আছে। সেইকাৰণে একো দেখুৱাই নহ'লে, ভিডিঅ' কৰাই নহ'লে ভাবিছোঁ। তাকে মোৰ যিখিনি পাট মুগাৰ ব্লাউজৰ ডিজাইনখিনি আছে, ব্লাউজখিনি আছে, আপোনালোকক দেখাওঁ, আপোনালোকৰ আগত শ্বেয়াৰ কৰোঁ। তাকে ভিডিঅ'টোলৈ আগবাঢ়োঁ। এতিয়া বেছিকৈ কথা কৈ নকওঁ, যিমানকেইটা আছে সিমানখিনিয়ে দেখাইছোঁ। বেছি কালেকশ্যন মোৰ লগত নাই, যিমানখিনি আছে মোৰ লগত তাৰে অলপ অলপ আপোনালোকৰ আগত দেখাই যাওঁ এটা এটা কৰি। তো মোৰ এযোৰ পাটৰ কাপোৰ হয়, কিন্তু ব্লাউজটো ইস্ত্ৰি দিয়া হোৱাই নাই, নেদেখাওঁ বুলি ভাবিছিলোঁ, কিন্তু দেখাই দিছোঁ আৰু। এইটো গল্ডেন কালাৰৰ গুণা আছে গোটেই কাপোৰযোৰতে। মই পাট মুগাৰ গোটেইখিনি কালেকশ্যন আকৌ বেলেগ এটা ভিডিঅ'ত আপোনালোকলৈ লৈ আহিম। আজি অকল ব্লাউজকেইটাই দেখাইছোঁ, ডিজাইনকেইটা। এইটো চিম্পুলকৈ চিলাইছিলোঁ মই পিছফালে এনেদৰে, আৰু এফালে ৰছী দি দিছিলোঁ, আৰু এফালে জুমকা, দুটা গল্ডেন কালাৰৰ জুমকা হয়। ফুলটো যিহেতুকৈ গল্ডেন কালাৰৰ আছিলে, সেইকাৰণে মই গল্ডেন কালাৰৰ জুমকা দি দিছিলোঁ ইয়াত। আৰু এইটো একো বেলেগ ডিজাইন দিয়া নাই, এনেকৈয়ে চিম্পুলকৈ চিলাইছিলোঁ। চিম্পুল ব্লাউজো মোৰ বেছি ভাল লাগে সেইকাৰণে, কিন্তু বোট নেট ব্লাউজবোৰ ভাল লাগিছিলে, এতিয়া অলপ পিন্ধিবলৈ মন নোযোৱা নিচিনা হ'ল সেইকাৰণে। আৰু সেইটো পিংক, এইটো হৈছে ব্লু, ইয়াতো আছে গল্ডেন আছে এফালে দেখিলেই। এইযোৰ কণ্ট্ৰাষ্টৰ হয় কাপোৰযোৰ, মই আপোনালোকক ভিডিঅ'ত দেখামেই বাৰু। আৰু এইটো আগৰটো নিচিনাই, পিছফালে ডিঙিটো গোল ডিঙি, আৰু ইয়াত দুটা লাটুম দি দিছোঁ, এইকেইটা ৰছী লগা দুইটা একে ডিজাইনৰে হয় ব্লাউজকেইটা। আৰু চিম্পুলকৈ এইটো এটা আছিলে, এইটো বহুত বেছি চিম্পুলে হয়, মই পিছফালে একোৱেই দিয়া নাই, এইফালে গোল আছে। আৰু ফুলটো এইটো দেখিছে, এইযোৰ মোৰ বহুত বেছি পুৰণা কাপোৰেই হয় সেইকাৰণে বেছি একো ডিজাইন দিয়া হোৱা নাই। এইযোৰ আগতেই চিলোৱা হয় মাহঁতে, বিয়াৰ পিছতহে মই বাকীখিনি ব্লাউজ চিলাইছোঁ। আৰু এইটো এইযোৰ আছে য়েল্ল' কালাৰৰ হয় কাপোৰযোৰ, ফুলটো আছে এনেধৰণৰ, গোটেই কাপোৰযোৰতে আছে। কাপোৰযোৰ দেখালে আপোনালোকে ভালকৈ ধৰিব পাৰিবই কেনেকুৱা হয়। আৰু এইটো হৈছে বোট নেট হয়, বোট নেট ডিজাইনত মই চিলাইছিলোঁ, পিছফালে বুটাম ৰাখিছিলোঁ, হুকটো পিছফালে আছে। এইটো হুকটো পিছফালে এনেকৈ দিয়া আছে, এফালে হুক লগাব পাৰি, পিছফালে দিও দিয়া আছে। আৰু পিছফালে ৰছী দিছিলোঁ, ৰছী দি মই খুব বেছি ভাল পাওঁ, সেইকাৰণে বেছিভাগ ব্লাউজতে মোৰ ৰছী দিয়াই আছে। আৰু ইয়াত জুমকা দিছিলোঁ, এইটো বোট নেট হয় য়েল্ল' কালাৰৰ পাটৰ ব্লাউজ। মই কিছুমান ব্লাউজ নিজেই চিলাওঁ, মানে নিজে ব্লাউজ কিছুমান চিলাব জানো, কিন্তু এইটো ব্লাউজ চিলাব গৈ কিনি বেয়াহে কৰি পেলাইছিলোঁ। প্ৰথম প্ৰথম ব্লাউজ চিলাইছিলোঁ আৰু পাটৰ ব্লাউজটোকে চিলাই পালোঁ, এইটো এনেকুৱা এইটো কালাৰটো আৰু ফুলখিনি ইটা ৰং আৰু হোৱাইট ৰঙৰ এনেকৈ আছে। আৰু এইটো বোট নেট চিলাইছিলোঁ প্ৰথম প্ৰথম, পিছফালে আছে এনেধৰণৰ, তলৰখিনি এইখিনি তলৰখিনি গোটেইখিনি বুটাম নিচিনাকৈ হুক দিয়া আছে, আৰু ওপৰডোখৰ এনেকৈ আছে। ইয়াৰ বুটামটো এৰখাই থাকিলে, ভালকৈ চিলাব নাজানিলোঁ সেইকাৰণে। এই কাপোৰযোৰো ভালেই লাগে, দুটা কালাৰ উঠে কাপোৰযোৰত, বোট নেট হয়, কিন্তু এতিয়া অকণমান টান হৈ গৈছে ব্লাউজটো, মানে ভালকৈ চিলাব নাজানিলোঁ,
প্ৰথম প্ৰথম যেতিয়া শিকিছিলোঁ তেতিয়াই চিলোৱা হয় সেইকাৰণে। আৰু এতিয়া যিহেতু কৈ চিলালোঁৱেই, কাটি কাটি পেলাই দিব নোৱাৰোঁ, সেইকাৰণে থৈ দিছোঁ। এবাৰ নে দুবাৰ পিন্ধিলোঁ, কিন্তু এতিয়া পাটৰ মুগাৰ পাটখিনি মই দেখালোঁৱেই পাটৰ ব্লাউজকেইটা। এতিয়া মুগা ব্লাউজখিনিলৈ আহিছোঁ। এইযোৰ হৈছে টচ মুগাৰ হয়, এইযোৰ একটো বোট নেটৰ হয়, মই নিজে চিলোৱা নহয়, কিন্তু এফালে দেখিছে বোট নেট ডিজাইনৰ হয়। আৰু এইটো মুগা গুণা ফুল আছে। পিছফালে এফালে বুটাম থকা, এইফালে হুক আছে পিছফালে, আৰু ৰছীডাল আছেই, দেখিছেই বেছিভাগ ব্লাউজত মোৰ এনেধৰণৰ ৰছী আছেই, মানে ৰছী দিয়াই আছে। আৰু খুব বেছি ক্ষীণ, সেইকাৰণে ৰছীডাল পিন্ধি মাৰি ল'লে ভাল লাগে, সেইকাৰণে ৰছী দি দিওঁ। আৰু এইকেইটা মই নিজে চিলোৱা ব্লাউজ, মাৰ পুৰণা মেখেলা এখন আছিলে আগতে পিন্ধা হয় মায়ে দুদিনমান, তো থাকি গৈছিলে আৰু মায়েও নিপিন্ধে, সেইকাৰণে মই নিজেই ব্লাউজ শিকি আছিলোঁ যে চিলাই ল'লোঁ নিজেই ব্লাউজটো। এইফালে অলপ দেখাই দিছোঁ আগৰ ব্লাউজ, এইবোৰ মাৰ মেখেলাৰ। পিছফালে এইফালে ডিজাইনটো দিছিলোঁ মই, পিন্ধি কিন্তু খুব বেছি আৰাম লাগে। এনেধৰণৰ মেখেলাখনৰ পৰা মই দুটা ব্লাউজ চিলাইছিলোঁ, এটা অলপ হাতখন, এখন অকণমান হাতখন চুটি হয়, আৰু এখন হাতখন অকণমান দীঘল, শিকোৱাৰ দ্বাৰা দুটা ব্লাউজ চিলাইছিলোঁ এনেধৰণৰ। আগফালটো এইটো আৰু পিছফালে ডিজাইনটো পূৰা পূৰা ফুল আছে, তলৰ ফুলখিনি গোটেইখিনি দি কিনি দুটা ব্লাউজে এইটো চিলাইছিলোঁ। পিন্ধি খুব আৰাম লাগে, আৰু মই বহুতবাৰ পিন্ধিলোঁ বিহু নাচোঁতে, বিয়াৰ পিছত কিন্তু বিহু নচা নাই, বিয়াৰ আগতেই বিহু নাচিছিলোঁ, তেতিয়াই পিন্ধিছিলোঁ এইখিনি, এতিয়া পিন্ধা নাই। আৰু এইটো হয়, এইটো মুগা নহয়, কিন্তু এইটো মই নিজে চিলোৱা হয়, মিটাৰ কাপোৰ কিনি আনি ঘৰতে চিলাইছিলোঁ, পূৰা চিম্পল, একো ফুল চুল নাই, হাতখন ইমানখন সৰু হাতৰ হয়। পিছফালে গোলকৈ আছে আৰু লটকন লটকনটো দেখিছেই পূৰা, এইটো কালাৰফুল হয় লটকনটো। এইটো মই নিজে চিলোৱা হয় ব্লাউজটো, অলপ শ্বাইনিং আছে কাপোৰটো, এনেকৈ গম পাইছেই, নিজে চিলাই লৈছিলোঁ। আৰু এটা আছে, এইটো মই দেখাই গৈছোঁ, আৰু এইটো এটা পূৰা ইস্ত্ৰি দিয়া হোৱাই নাই, পিন্ধোতে বহুত টকা পায়হি ইমান ডোখৰ। এইটো ব্লাউজটো মই বহুত বেছি পিন্ধিলোঁ, পূৰা চিম্পল হয়, গ'ল্ডেন কালাৰ পাৰপিন দিয়া আছে এইটোত। এইটো কিনা ব্লাউজ হয়, কিন্তু ঘৰতে মই অকণমান কিবা কিবি কৰি লৈছিলোঁ, মানে ৰছীডাল লগাই লৈছিলোঁ, আৰু এইটো মই নিজে ঘৰতে বনোৱা হয় লটকন। আগৰ যোনটো মোৰ এইটো ব্লাউজ হয়, এই ব্লাউজটোৰ কাপোৰ থাকি গৈছিলে, তাৰ পৰাই এইটো বনালোঁ, আৰু ছাইডে ছাইডে এইটো মণি গাঁঠি দিছোঁ, অকণমান ৰিপেয়াৰিং ঘৰতে কৰি ল'লোঁ। আৰু ৰছী থাকিলে এনেই ভাল লাগে মোৰ ব্লাউজবোৰ পিন্ধি, সেইকাৰণে। তো আজিলৈ এইকেইটাই ব্লাউজখিনি আপোনালোকক দেখালোঁ, কোনটো ব্লাউজ বেছিকৈ আপোনাৰ ডিজাইনটো ভাল লাগিলে প্লিজ মোক কমেণ্ট কৰি জনাব। আৰু চিম্পল চিম্পল ব্লাউজ হয়, বেছি ডিজাইনেবল নহয়, ডিজাইনৰ কিছুমান আছে, মই আকৌ আপোনালোকক বেলেগ এটা ভিডিঅ' বনাই কিনি দেখাম, যোনবোৰ যোৰ কাপোৰৰ ব্লাউজবোৰ হয় সেইসমূহ বেলেগ এটা ভিডিঅ' দেখাম। আৰু গোটেইখিনি দেখাবলৈ হ'লেতো দুটা ভিডিঅ' বনাব লাগিব, যিমানখিনি ব্লাউজৰ মোৰ ডিজাইনৰ ক্লাছ কালেকশ্যন আছে সেইখিনি এটাকে দেখাই যাম বাৰু, যিমানখিনি পাৰোঁ এটা ভিডিঅ'তে কভাৰ কৰিব চেষ্টা কৰিম। যদি নহয় গোটেইখিনি ব্লাউজ, তেতিয়া দুটা ভিডিঅ' বনাব লাগিব, আৰু বেলেগ এটা ভিডিঅ'ও বনাম, যোনটোত মই অকল মোৰ পাট মুগাৰ যোনকেইযোৰ কাপোৰ সেইখিনি মই দেখাম আপোনালোকক ভালকৈ। আজি কোনটো ব্লাউজ আপোনালোকৰ ভাল লাগিলে
প্লিজ কমেন্ট করে জানাব। আর মই সিম্পল ব্লাউজবই পিন্ধি বেশি ভাল পাওঁ, সেইকাৰণে বেছিভাগ ব্লাউজ মোর সিম্পলেই হয়, বেছি ডিজাইনেবল নহয়। এটা দুটাহে আছে অকণমান ডিজাইনৰ, বেছি নাই। আৰু বাকীখিনি মই ব্লাউজখিনি আপোনালোকক দেখাই যাম বাৰু, আপোনালোকে চাই যাব। আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব কোনটো ব্লাউজ আপোনালোকৰ বেছি ভাল লাগিলে। তো আজিলৈ ভিডিঅ'টো ইমানতে সামৰিছোঁ, আকৌ লগ পাম নতুন এটি ভিডিঅ'ৰ সৈতে। আজিলৈ আহিছোঁ, বাই বাই।